আজি ডিব্ৰুগড় জিলা মানকটা হাইস্কুলত জিলা আইন সেৱা প্ৰাধিকৰণৰ উদ্যোগত আইন সেৱা দিৱস পালন কৰা হয়। অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষক নাছিৰ চুলতানৰ সভাপতিত্বত অনুষ্ঠিত হোৱা এই আইন সেৱা দিৱসৰ উদ্দেশ্য ব্যাখ্যা কৰে জিলা আইন সেৱা প্ৰাধিকৰণৰ সচিব তথা ন্যায়িক বিষয়া মহম্মদ ইমদাদ আহমেদে। তেখেতে আইন সেৱা প্ৰতিষ্ঠানৰ জৰিয়তে বিনামূলীয়া আইন সেৱা লাভ কৰাৰ লগতে শিশুসকলৰ অধিকাৰ আৰু আইন সম্পৰ্কীয় বিষয়ে বিস্তৃতভাৱে উল্লেখ কৰাৰ লগতে শিশুৰ অধিকাৰ, শিশু যৌন নিৰ্যাতন, শিশুৰ বিবাহকে প্ৰমুখ্য কৰি দিশসমূহৰ ওপৰত সহজভাৱে ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকলক অৱগত কৰে। সজাগতা সভাত জ্যেষ্ঠ অধিবক্তা তথা উকিল সন্থাৰ উপসভাপতি প্ৰখেনজিৎ কুমাৰ গোস্বামী, জিলা আইন সেৱা প্ৰাধিকৰণৰ কৰ্মী আলোক কৰ দুৱাৰে ৰাষ্ট্ৰীয় আইন সেৱা দিৱসৰ তাৎপৰ্য আৰু জনসাধাৰণে সাধাৰণভাৱে লাভ কৰিবলগীয়া আইন সাহায্য সন্দৰ্ভত বক্তব্য প্ৰদান কৰে। ছাত্ৰ ছাত্ৰীসকলক, তেওঁ লগতে তেওঁলোকৰ অভিভাৱকসকলক আৰু শিক্ষকসকলক আইনৰ বিষয়ে সজাগতা সজাগ কৰিবলৈ আমি প্ৰচেষ্টা এটা চলাম। আজি আইনৰ শিশুসকলৰ বিভিন্ন অধিকাৰ আছে, তেওঁলোকে বিভিন্ন ধৰণৰ অধিকাৰৰ বিষয়ে এতিয়াও বহুতে শিশুসকলে নাজানে। সেইকাৰণে স্কুলবিলাকত আইনৰ সজাগতা সভা পতা খুবেই দৰকাৰ। যেনেকৈ তেনেকুৱা আইন, চাইল্ড লেবাৰ এক্ট আছে, পক্সো আইন আছে আৰু ৰাইট টু এডুকেশ্যন এক্ট আছে, এইবিলাকৰ বিষয়ে তেওঁলোকে জানিব লাগিব, যাতে তেওঁলোকে অধিকাৰ আইনৰ পৰা পাৰে আৰু বঞ্চিত থাকিব নালাগে। কেতিয়াও ডিচেবল চাইল্ডৰ বহুত অধিকাৰ আছে আইনত, যদি কাৰোবাৰ ঘৰত যদি গাঁৱত যদি গম পায় যে ডিচেবল চাইল্ড আছে, তেওঁলোকক তেওঁলোকৰ অধিকাৰৰ বিষয়ে জনাব আমাৰ পেৰালিয়েল ভলণ্টিয়াৰসকলে। তাৰপিছত বয়োজ্যেষ্ঠ লোকসকলৰ অধিকাৰ আছে কিছুমান, বয়োজ্যেষ্ঠ লোকসকলৰ যদি কিছুমান অধিকাৰ দিয়া নাই তেওঁলোকৰ সন্তানে, সেইসকলৰ বিষয়ে জনাব তেওঁলোকক। তাৰপিছত মহিলাসকল, নিৰ্যাতিত মহিলা যদি কাৰোবাৰ ঘৰত পায়, তেওঁলোকে কেনেকুৱা ব্যৱস্থা ল'ব পাৰে আইনৰ বিষয়ে আমাৰ পেৰালিয়েল ভলণ্টিয়াৰবিলাকে জনাব। আৰু যদি পেৰালিয়েল ভলণ্টিয়াৰ ভাবে যে তেওঁলোকে নিজে নোৱাৰে সমাধান কৰিবলৈ, তেতিয়াহ'লে আমাৰ পেনেল লয়াৰ আছে, আমাৰ পেনেল লয়াৰবোৰ নিয়োগ কৰিবৰ কাৰণে কোনো এটা যোনবিলাক শ্ৰেণীৰ মানুহে বিনামূলীয়া আইন সাহাৰ্য পায়, তেওঁলোকে কোনো এক টকাও দিব নালাগে। গতিকে আমাক খালি এখন আবেদন জনাব লাগিব যে এনেকুৱা সমস্যা এটা আছে আৰু তেওঁলোকে তেওঁলোকক আইন সাহাৰ্য লাগে। আমি লগে লগে উকিল নিয়োগ কৰি দিম তেওঁলোকৰ হৈ যাতে অঞ্চলটো চলাব পাৰে আৰু তেওঁলোকক অধিকাৰটো দিব।